হেল্ল' ষ্টুডেণ্টছ মই জুই তোমালোক সকলোকে স্বাগতম জনাইছোঁ ইউটিউব চেনেল জ্ঞানজ্যোতি আছামলৈ আৰু আমি ক্লাছ নাইনৰ মেথছৰ এইট পইণ্ট ওৱান অনুশীলনী কৰি আছিলোঁ আৰু আজি আমি ইলেভেন এণ্ড টুৱেল্ভ এই দুটা কৰিম অ'কে চ' লেট ষ্টাৰ্ট চ' কুৱেশ্যন নম্বৰ ইলেভেনত দিয়া আছে যে এ বি চি আৰু ডি ই এফ এ টো আৰু এইটো এই দুটা দুটা ত্ৰিভুজ যাৰ এ বি আৰু ডি ই সমান আৰু সমান্তৰাল কুৱেশ্যনত দিয়া আছে আনহাতে বি চি আৰু ই এফ সমান আৰু সমান্তৰাল এইটো ত্ৰিভুজৰ বি চি আৰু এইটো ত্ৰিভোজৰ ই এফ এই দুডাল বাহু সমান আৰু সমান্তৰাল এতিয়া এ ডি বি ই আৰু চি এফ সংযোগ কৰি কৰা হ'ল আৰু আমাক প্ৰথমতে প্ৰমাণ কৰিব দিছে যে এ বি ই ডি চতুৰ্ভুজটো এটা সামান্তৰিক এ বি ই ডি এইটো এই চতুৰ্ভোজটো দেখিছানে এই চতুৰ্ভুজটো এটা সামান্তৰিক বুলি প্ৰমাণ কৰিব লাগে চ' চতুৰ্ভুজৰ বিপৰীত বাহু এযোৰ সমান আৰু সমান্তৰাল হ'লে চতুৰ্ভোজ এটা সমান্তৰিক হয়নে চ' ওৱান নম্বৰটোত দিয়া আছে যিহেতু আমাক এ বি ই ডি এইটো চতুৰ্ভোজ প্ৰমাণ কৰিব দিছে চ' ইয়াৰ লগত লগ লাগি থকা বাহুকেইডাল আমি দেখুৱাইছোঁ ইয়াতে যে দিয়া আছে এ বি আৰু ডি ই সমান আৰু সমান্তৰাল হয়নে এ বি সমান্তৰাল ডি ই আৰু এ বি সমান ডি ই এ বি আৰু ডি ই এতিয়া আমি ইয়াত কি পালোঁ এই চতুৰ্ভোজটোৰ এ বি আৰু ডি ই এই দুডাল বিপৰীত বাহু হয়নে চ' এ বি আৰু ডি ই এ বি ই ডি চতুৰ্ভুজৰ বিপৰীত বাহু চ' আমি জানো যে চতুৰ্ভুজৰ বিপৰীত বাহু এইযোৰ সমান আৰু সমান্তৰাল হ'লে চতুৰ্ভুজটো এটা সমান্তৰিক হয় এতেকে এ বি ই ডি এটা সমান্তৰিক অ'কে নেক্সট বি ই এফ চি বি ই এফ চি এই তলৰ চতুৰ্ভোজটো সমান্তৰিক বুলি প্ৰমাণ কৰিব লাগে চ' একেদৰে কৰিম যিহেতু এই তলৰ চতুৰ্ভোজটোৰ বি চি আৰু এফ ই এই দুটা বাহু সমান আৰু সমান্তৰাল বুলি আমাক দিয়াই আছে হয়নে চ' একেদৰে আমি লিখিব পাৰোঁ দিয়া আছে বি চি সমান ই এফ বি চি সমান্তৰাল ই এফ একেদৰে বি ই এফ চি চতুৰ্ভুজটো এটা সমান্তৰিক এইখিনি আমি বাৰে বাৰে লিখি নাথাকোঁ এইটো যেনেকৈ সমান্তৰিক বুলি প্ৰমাণ কৰিছোঁ এইটো একেদৰে যিহেতু এই দুযোৰ বাহু সমান আৰু সমান্তৰাল গতিকে চতুৰ্ভোজটো সামান্তৰিক ঠিক আছে কুৱেশ্যন নাম্বাৰ থ্ৰী এ ডি আৰু চি এফ সমান্তৰাল আৰু সমান বুলি প্ৰমাণ কৰিব লাগে এ ডি চিনি পাইছানে ছবিটোত এ ডি এডাল আৰু চি এফ এডাল এ দুডাল বাহু সমান আৰু সমান্তৰাল বুলি প্ৰমাণ কৰিব লাগে চ' যিহেতু সামান্তৰিকৰ বিপৰীত বাহু সমান আৰু সমান্তৰাল সামুদৰিক এটাৰ দুযোৰ বিপৰীত বাহু সমান আৰু সমান্তৰাল থাকে আৰু আমি এ বি ই ডি এইটো সামন্তৰিকৰ পৰা এ ডি আৰু বি ই বাহু দুযোৰ সমান আৰু সমান্তৰাল পাইছোঁ আগৰ যিটো এইটো এ বি ই ডি এ ইয়াৰে এ বি আৰু ই ডি হয়নে এ বি আৰু ই ডি এ দুডাল বাহু সমান আৰু সমান্তৰাল পাইছিলোঁ হয়নে তাৰপিছত আৰু নেক্সট বি ই এফ চি এই চতুৰ্ভোজটোৰ বি চি আৰু ই এফ এডাল আৰু এডাল হয়নে এডাল আৰু এ দুডাল বাহু আমি সমান আৰু সমান্তৰাল বুলি পাইছোঁ ঠিক আছে যাৰ প্ৰথমটো আমি এক নম্বৰ ইকুৱেচন আৰু ছেকেণ্ডটো আমি দুই নম্বৰ ইকুৱেচন বুলি ধৰিলোঁ এতিয়া এক আৰু দুই নম্বৰ ইকুৱেশ্যনৰ পৰা কি পাওঁ ইয়াত চোৱা এ ডিৰ লগত বি ই সমান আৰু বি ইৰ লগত চি ই এফ সমান গতিকে এ ডিৰ লগত চি এফ সমান হ'বনে নহ'ব হয়নে ইয়াতে চি এফৰ লগতো বি ই সমান ইয়াতে এ ডিৰ লগত বি ই সমান চ' এ ডি সমান চি এফ পালোঁ অ'কে এ ডি সমান চি এফ আকৌ আমি ক'ব পাৰোঁ ইয়াতে এ ডি আৰু বি ই যদি সমান্তৰাল হয় আনহাতে বি ই আৰু চি এফ যদি সমান্তৰাল হয় গতিকে এ ডি আৰু চি এফো সমান্তৰাল হ'ব ঠিক আছে এইটো হ'ল ইকুৱেশ্যন নাম্বাৰ থ্ৰী ত' এইটো আমি প্ৰমাণ কৰিব লাগিছিল এ ডি আৰু চি এফ সমান আৰু সমান্তৰাল চ' এইটো তিনি নম্বৰ কুৱেশ্যনটো আমাৰ প্ৰমাণ কৰা হৈ গ'ল নেক্সট চাৰি নম্বৰটো এ চি এফ ডি চতুৰ্ভ এটা সামান্তৰি এ চি এফ ডি এইফালৰ চতুৰ্ভুজটো সামান্তৰিক বুলি প্ৰমাণ কৰিব লাগে অ'কে চ' ইতিমধ্যে আমি এ ডি আৰু চি এফ এইটো এ চি এফ ডি এই চতুৰ্ভুজটোৰ ইতিমধ্যে আমি এ ডি এইটো বাহু আৰু এইটো বাহু সমান আৰু সমান্তৰাল বুলি প্ৰমাণ কৰিলোঁ হয়নে তিনি নম্বৰ প্ৰশ্নটোত এইটোত প্ৰমাণ কৰিলোঁ চ' এ ডি আৰু চি এফ এ চি এফ ডি চতুৰ্ভুজৰ বিপৰীত বাহু হয়নে যি দুটা বিপৰীত বাহু সমান আৰু সমান্তৰাল তিন নম্বৰ সমীকৰণৰ মতে পাইছোঁ হয়নে বিপৰীত বাহু এইটো আৰু এইটো বিপৰীত বাহু হয় যিটো আমি তিনি নম্বৰ ইকুৱেশ্যন মতে সমান আৰু সমান্তৰাল পাইছোঁ এটাকৈ আমি ক'ব পাৰোঁ যে এ চি এফ ডি এটা সামান্তৰিক যিহেতু চতুৰ্ভোজ এটাৰ এযোৰ বাহু সমান আৰু সমান্তৰাল হ'লে সেই চতুৰ্ভোজটো কি হয় সমান্তৰিক হয় সেইটো আমি প্ৰথমতে পঢ়িলোৱেই গতিকে এ চি এফ ডি এটা সমান্তৰিক ঠিক আছে এইবাৰ পাঁচ নম্বৰ কুৱেশ্যনটোৰ মতে এ চি এই সমান ডি এফ বুলি প্ৰমাণ কৰিব লাগে চ' এই চতুৰ্ভোজটোৰ এ চি এফ ডি চতুৰ্ভুজত আছে এ চি আৰু ডি এফ হয়নে এই দুটা বাহু আমি সমান বুলি প্ৰমাণ কৰিব লাগে চ' এই দুটা বিপৰীত বাহু হয় হয়নে ইতিমধ্যে আমি এ চি এফ ডি এই চতুৰ্ভোজটো আমি সামান্তৰিক বুলি প্ৰমাণ কৰিছোঁ আৰু সামান্তৰিকৰ বিপৰীত বাহু সমান আৰু সমান্তৰাল হয় চ' এ চি যিহেতু এ চি এফ ডি এটা সামন্তৰিক ইয়াৰ বিপৰীত বাহু দুযোৰ সমান আৰু সমান্তৰাল এটাকৈ এ চি সমান্তৰাল ডি এফ আৰু এ চি সমান ডি এফ অ'কে এইটো আমাক প্ৰমাণ কৰিব দিছিলে ছ' এইটো প্ৰমাণ হ'ল আৰু এই এ চি সমান ডি এফটো চাৰি নম্বৰ ইকুৱেচন দিছোঁ পিছৰখিনিৰ প্ৰমাণৰ কাৰণে এতিয়া ছয় নম্বৰ কুৱেশ্যনটোৰ মতে এ বি চি ত্ৰিভুজ আৰু ডি ই এফ ত্ৰিভুজ এটা সৰ্বসম বুলি প্ৰমাণ কৰিব লাগে মানে এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজ সৰ্বসম বুলি প্ৰমাণ কৰিব লাগে চ' ইয়াৰ কাৰণে এই ত্ৰিভুজটোৰ এ বি বাহু আৰু এই ত্ৰিভুজটোৰ ডি ই বাহু দুটাৰ সমান বুলি আমাক কুৱেশ্যনত দিয়া আছে এ বি সমান ডি ই হয়নে আনহাতে বি চি সমান ই এফো দিয়া আছে এইটো ত্ৰিভুজৰ বি চি আৰু এইটো ত্ৰিভুজৰ ই এফ সমান বুলি আমাক দি থোৱা আছে ঠিক আছে আৰু এইটো এইটো প্ৰশ্নটোত এইমাত্ৰ আমি এ চি আৰু ডি এফ সমান বুলি প্ৰমাণ কৰিছোঁ হয়নে যিটো আমি চাৰি নম্বৰ ইকুৱেচন দিছিলোঁ ছ' ত্ৰিভুজ যিহেতু এ বি চি আৰু ডি ই এফ সম সৰ্বসম বুলি প্ৰমাণ কৰিব লাগে চ' ছয় নম্বৰটোত এ বি চি আৰু ডি ই এফ ত্ৰিভুজৰ পৰা এ বি সমান ডি এফ প্ৰদত্তক কুৱেশ্যনত দিছিলে বি চি সমান ই এফ এইটো প্ৰদত্ত এ চি সমান ডি এফ চাৰি নম্বৰ ইকুৱেশ্যনৰ পৰা চাৰি নং সমীকৰণৰ পৰা পাওঁ চ' বাহু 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 চৰ্তমতে আমি এ বি চি ত্ৰিভুজ সৰ্বভম ডি ই এফ ত্ৰিভুজ পালোঁ বুজি পাইছা এইটো হ'ল লাষ্টৰ কুৱেশ্যনৰ আনচাৰটো